গভমেণ্ট চাকৰি এটা কৰিছিলোঁ, যোৱা বছৰ বাদ দিছোঁ। আৰু তাৰ কাৰণটো হ'ল যে মই সংগীতৰ পৰা মোৰ আচল যিটো জীৱনৰ যিটো মানে মই জীয়াই থকাৰ যিটো প্ৰেৰণা সংগীতৰ পৰাহে পাইছোঁ। গতিকে অন্য কিবা লাগে বুলি মই নাভাবোঁ এতিয়া আৰু। নমস্কাৰ, মই ৰূপম ভূঞা আৰু আজি গুৱাহাটীত মই নিজৰ বাসগৃহতে উপস্থিত আছোঁ। আপোনালোকৰ লগত আজি কিছু সময় মই মোৰ মনৰ কথা ক'বলৈ আগবাঢ়িছোঁ। মোৰ শিক্ষাগত অৰ্হতা MA LLB। মই কটন মহাবিদ্যালয়ৰ পৰা ইংৰাজী বিভাগত অনাৰ্চ লৈ পেলাই BA কৰিছিলোঁ 2002 চনত। তাৰপিছত APSC ইউনিভাৰ্চিটিৰ পৰা পাব্লিক এডমিনিষ্ট্ৰেশ্যনত মাষ্টাৰ্ছ কৰিছোঁ 2004 চনত। 2007 চনত BRM গভৰ্ণমেণ্ট ল কলেজৰ পৰা LLB কৰিছোঁ। তাৰপিছত আকৌ ইংৰাজীটো ডিষ্টেঞ্চ মোডত এডুকেশ্যনত MA কৰিছিলোঁ। গতিকে পঢ়ি পেলাই আচলতে পঢ়াতকৈও পঢ়ি নতুন নতুন কথা শিকিব পাৰোঁ বুলি সেই আশাতে পঢ়ি গৈ আছোঁ, এতিয়াও পঢ়ি আছোঁ। তাৰ বাহিৰে মই এগৰাকী সংগীত শিল্পী হিচাপে মোৰ জীৱনটো আৰম্ভ কৰিছিলোঁ 2000 চনৰ পৰা, 1998 চনমানৰ পৰা। 1998 চনত মই প্ৰথম আমাৰ অল ইণ্ডিয়া ৰেডিঅ'ৰ যুৱবাণী শাখাত আধুনিক গীতৰ শিল্পী হিচাপে গীত গাবলৈ আৰম্ভ কৰোঁ 2000 চনত। আৰু 2001 চনত কটন কলেজৰ বেষ্ট ছিংগাৰ হৈছিলোঁ। আৰু চাগে সেইখিনি সময়ৰ পৰাই নিজৰ মাজত এটা সাহস আহিছিল নিজৰ মনত যে গীত গাই কিবা এটা মানে মই চাগে গান গাব পাৰিম বা এনেকুৱা কিছু ব্যক্তিৰ পৰা মই উৎসাহ পাইছিলোঁ বা তেওঁলোকৰ সাহস পাইছিলোঁ যিসকলে অসমৰ সংগীত জগতত নিজৰ নিজৰ স্থান মানে নিজৰ নিজৰ সাধনা আৰু নিজৰ প্ৰতিভাৰ বলত জিলিকি উঠিছে। উদাহৰণস্বৰূপে ৰমেন বৰুৱা ছাৰ, জ্যোতিৰ্ময় কাকতি ছাৰ, মিহিৰ বৰদলৈ ছাৰ, ৰাজেশ্বৰ বৰদলৈ ছাৰ, গতিকে তেনেধৰণৰ ব্যক্তিসকলক আমি কটন কলেজত পঢ়া দিনত লগ পাইছিলোঁ। আৰু তেখেতসকলে সদায় আমাক সাহস দিছিল, ইনস্পায়াৰ কৰিছিল, সংগীতৰ ক্ষেত্ৰখনক সাধনা কৰিবলৈ কৈছিল, আগবাঢ়ি যাবলৈ কৈছিল। গতিকে তেখেতসকলৰ আশীৰ্বাদ সদায় আমাৰ লগত আছে আৰু সেই সাহসটোৱে সেই কথাটোৱে মোক সাহস দিছিল যে মই চাগে সংগীতত কিবা এটা কৰিব পাৰিম। মাষ্টাৰ ডিগ্ৰী কৰাৰ সময়তো মই মোৰ ইউনিভাৰ্চিটিৰ বেষ্ট ছিংগাৰ হৈছিলোঁ 2007 চনত। অসমত নৰ্থ ইষ্ট আইডল বুলি এটা কম্পিটিশ্যন হৈছিল আৰু সেইটোত মই বেষ্ট মেল ভকেলিষ্ট হৈছিলোঁ আৰু ফিমেলৰ বেষ্ট হৈছিল প্ৰণামিকা গোস্বামী। তাৰপিছত মই সুৰ সন্ধান বুলি যিটো সংগীত প্ৰতিযোগিতা আৰু ৱৰ্কশ্বপৰ এটা দীঘলীয়া মানে এটা জাৰ্ণি আছিল আমাৰ সুৰ সন্ধানৰ লগত, যিটো জাৰ্ণি বা যিটো যাত্ৰা আজিও অব্যাহত হৈ আছে। সুৰ সন্ধানত মই উচ্চ শাখাত শ্ৰেষ্ঠ কণ্ঠশিল্পীৰ সন্মান লাভ কৰিছিলোঁ। আৰু এই সুৰ সন্ধানৰ সময়ছোৱাত অসমৰ যথেষ্ট দিগ্গজ শিল্পীসকলক আমি লগ পোৱাৰ সুবিধা হৈছিল। আটাইতকৈ ডাঙৰ সুবিধা হৈছিল বীৰেন্দ্ৰনাথ দত্ত ছাৰক লগ পাইছিলোঁ, খগেন মহন্ত ছাৰক লগ পাইছিলোঁ সেইখিনি সময়ত, নীলপৱন বৰদলৈ ছাৰ, দীপালী বাইদেউ, দিলীপ শৰ্মা, সুদক্ষিণা শৰ্মা ছাৰ বাইদেউ আৰু ইন্দ্ৰ বনিয়া ছাৰ, তেখেতসকলে অকল সংগীতৰ কথাই নহয় জীৱনৰ বিভিন্ন কথা আমাক শিকাইছিল। আৰু এগৰাকী এনে ব্যক্তিক লগ পোৱাৰ সৌভাগ্য হৈছিল যিটো আমাৰ বাবে কল্পনাৰ অতীত আছিল, ডক্টৰ ভূপেন হাজৰিকা। আৰু সুৰ সন্ধানত কম্পিট কৰাৰ সময়খিনিতে মই তেখেতৰ লগত কেইদিনমান পাৰ্চনেলিও মই লগ পোৱাৰ সুবিধা হৈছিল। তেখেতৰ ঘৰৰ যিটো ঘৰুৱা সাংগীতিক আড্ডা তাতে মই ভাগ ল'বলৈ সুবিধা পাইছিলোঁ। গতিকে সেইখিনি সময় মোক যথেষ্ট অভিজ্ঞতা দিছিল। 2008 চনত মই মোৰ প্ৰথমখন এলবাম ৰিলিজ কৰিছিলোঁ ৰোমন্থন। আৰু 2009 চনত মোৰ দ্বিতীয়খন এলবাম
ৰূপমৰ পৰশ ছবি প্ৰডাকশ্যনৰ পৰা ৰিলিজ কৰিছিলোঁ। সেই এলবামখনৰ পৰাই মই যিটো বাণিজ্যিক সংগীতৰ যিটো বাণিজ্যিক দিশ সেইপিনে আগবাঢ়িছিলোঁ, বিক্ৰী কৰিছিলোঁ এলবামখন। প্ৰথমখন এলবাম মই বিক্ৰী কৰা নাছিলোঁ। আৰু তেনেদৰে 2009 চনত আমাৰ বেণ্ড নৰ্থ ইষ্ট ব্ৰিজ আৰম্ভ হ'ল। আমি কালাৰ্ছ টিভিলৈকে কম্পিট কৰিবলৈ গ'লোঁ, আইডিয়া ৰকছ ইণ্ডিয়া। ফাৰ্ষ্ট ৰাণাৰ আপ হ'লোঁ। কম্পিটিশ্যনটোত অকল ভোটিঙেই নাছিল, জাজৰ মাৰ্কছো কাউণ্ট হৈছিল। গতিকে গোটেইখিনি লগ হৈ পেলাই আমি দ্বিতীয় শ্ৰেষ্ঠ দল হিচাপে বিবেচিত হৈছিলোঁ। আৰু এই কম্পিটিশ্যনটো কমপ্লিট হোৱাৰ পিছত আমাক অসমৰ ৰাইজে চিনি পাইছিল, কাৰণ আমাৰ ইয়াতে শিল্পীসকলৰ এইটো আপোনালোকে সেইটো এটা ষ্ট্ৰাগল বুলিয়ে ক'ব লাগিব। যদি তেওঁ বম্বেত গৈ কিবা এটা কৰে তেতিয়া সেই মানুহজনক সহজে অসমৰ ৰাইজে আদৰি লয়, যিটো আমাৰ কাৰণে ভাল হ'ল। আৰু আমাতকৈ ভাল গোৱা বহুত শিল্পী এনেকুৱা আছে অসমত যাক মানুহে চিনি পোৱা নাই, গতিকে তেখেতসকলৰ কাৰণে সেইটো অভিশাপ হ'ব পাৰে। গতিকে এই প্ৰৱণতাটো মই নাভাবোঁ যে এইটো সদায় ৰাখিবই লাগে যে বাহিৰত গাই আহিলে সেই আৰ্টিষ্টজন ভাল বা বেয়া, কাৰণ মই বম্বেত যোৱাৰ আগদিনা যি গাইছিলোঁ আজিও সেয়ে গাইছোঁ। এতিয়া 10 বছৰ পাৰ হৈ গ'ল প্ৰফেচনেলি মিউজিক কৰা, কাম কৰি গৈ আছোঁ, নিজৰ ভাল লগা ধৰণৰ সংগীতেই সদায় কৰিছোঁ। বেণ্ডৰ এতিয়ালৈকে 4খন এলবাম ওলাল, ধ্বনি, ৰিফ্লেকশ্যন, গ্ৰুভ আৰু ইক'জ। আৰু মোৰ চ'লো এলবামো 4খন অলৰেডি ওলাইছে, ৰূপমৰ পৰশ, ছাঁ পোহৰৰ খেলা, বিচাৰি আত, লাষ্ট এইবছৰ ওলাইছে শুভকামনা। এইখিনিয়ে আচলতে সংগীতৰ লগত মই কৰা বিশেষ কামখিনি। তাৰ বাহিৰে বিভিন্ন তথ্যচিত্ৰৰ লগতো জড়িত হৈছোঁ, অসমীয়া চিনেমা কেইবাখনতো মই কণ্ঠদান কৰিছোঁ, ভ্ৰাম্যমানৰ লগতো জড়িত হ'লোঁ। আৰু যাত্ৰাটো খুব এতিয়ালৈকে ভাল লাগি গৈ আছে। গভমেণ্ট চাকৰি এটা কৰিছিলোঁ, যোৱা বছৰ বাদ দিছোঁ। আৰু তাৰ কাৰণটো হ'ল যে মই সংগীতৰ পৰা মোৰ আচল যিটো জীৱনৰ যিটো মানে মই জীয়াই থকাৰ যিটো প্ৰেৰণা সংগীতৰ পৰাহে পাইছোঁ, গতিকে অন্য কিবা লাগে বুলি মই নাভাবোঁ এতিয়া। আৰু আৰু ষ্ট্ৰাগল বুলি ক'বলৈ গ'লে ষ্ট্ৰাগলটো বিভিন্ন ধৰণৰ হ'ব পাৰে। কেতিয়াবা মানিটেৰী ষ্ট্ৰাগল হয়, কেতিয়াবা কোনোবাই কাৰোবাক ঠগায়, তেনেকুৱা ধৰণৰ বস্তু বহুত ক্ষেত্ৰত মই বহুত শিল্পীৰ লগত হোৱা দেখা পাইছোঁ। মোৰ লগত তেনেকুৱা একো ষ্ট্ৰাগল হোৱা নাই, কিন্তু এটা কথাই সদায় মোক মই সদায় সেইটো ক্ষেত্ৰত ষ্ট্ৰাগল কৰিব লাগিব, কাৰণ আমাৰ নিচিনা কিছুমান শিল্পী আছে বা গায়ক আছে যিসকলে চাগে পপুলাৰ মিউজিকৰ পিনে আমি কেতিয়াও পপুলাৰ মিউজিকৰ লাইনটোত আমি কাম কৰাই নাই। নিশ্চয় আমি পপুলাৰিটি বিচাৰোঁ, কিন্তু কিছুমান চৰ্ত ৰাখি পেলাই মোৰ যি ভাল লাগে সেইটোহে কৰিম। আচলতে সেই আইডিয়াটো আগত সেই আইডিয়লজিটো লৈ পেলাই কাম কৰিছোঁ, গতিকে বহু ক্ষেত্ৰত বহু অপৰচুনিটি আমি এৰি দিব লগা হয়, কাৰণ সেই ক্ষেত্ৰত মই জানো যে সেই কামটো কৰিলে সহজে মই আৰু পপুলাৰিটি পাম, কিন্তু মই তেনে ৰাস্তা এটা লোৱা নাই। আৰু সেইটোৱে ষ্ট্ৰাগল আচলতে আমাৰ কাৰণে, এইটো এটা মেণ্টেল ষ্ট্ৰাগল আৰু এইটো আচলতে আমি বুজাই দিব নোৱাৰোঁ। গতিকে মই আমাৰ যিখিনি নতুন জেনেৰেশ্যনৰ ল'ৰা ছোৱালী আছে তেওঁলোকক মই এটাই কথা ক'ব বিচাৰিম যে পেচনটো ফ'ল' কৰিব লাগে, আৰু এডুকেশ্যন আৰু একাডেমিক এইটো একাডেমিক্স এই দুটাৰ মাজত এটা ডিফাৰেঞ্চ আছে। পঢ়াত ভাল হ'লে যে মানুহজন শিক্ষিত হ'ব সেইটো নহয়, গতিকে শিক্ষাটো অলপ ভাল কৰিব লাগে আৰু নিজকে পাৰাপক্ষত অহংকাৰৰ পৰা আঁতৰি থাকিলে আমাৰ শিকাটো সদায় অবিৰতভাৱে চলি থাকিব, আৰু যিমান শিকিব সিমান নিজে যে নাজানো সেই কথাটো ফিল কৰিব। গতিকে মই ভাবোঁ আমাৰ বেষ্ট বস্তুটো সদায় আহিবলগীয়া হৈ থাকে, কেতিয়াও আমি ক'ব নোৱাৰোঁ যে এই বস্তুটোৱে মোৰ বেষ্ট আছিল, নহয়, ইটছ ইয়েট টু কাম। গতিকে সকলোৱে সেই আইডিয়াটো ৰাখি কাম কৰি গ'লে আৰু নিজৰ সদায় প্ৰত্যেক দিনা কৰা কামটোৱে শেষ কাম বুলি ভাবিলে নিশ্চয় সকলোৱে শান্তি পাব আৰু জীৱনটো সুখেৰে উদযাপন কৰিব পাৰিব। থেংক ইউ।